Hello guys, my YouTube channel Rubali Decision Vlogs. Apunalok sokoluke swagatam janaisu. Asha koru apunalok sokolore bhal. Amiyo bhale asu. Tate iman road dise bapre aji obostha beya. Tate aru aji madota ahibo. Mane mor sasusur ahibo. Tate aru aji item hobo gahori. Ei goromot gahori khai phatile he hobo etia. Gahori aru aru ki ki thake dekham moi olop pisot. Mur logot thakok video to hekoloi sai thakibo. এইয়াই এই ফালে পঠা মাংস ধুই আছে পিছে ধোয়া মানুহজন দেখিছে না আজি একদম পুরা কাম কৰিছে খাম ডুম কাম কৰিছে আৰু এই ফালে এইয়া গাহৰি কাৰণ দেউতাৰ গাহৰিটো বিৰাট ফেভৰেট সেই কাৰণে এটো স্পেশালি দেউতাৰ কাৰণে আনিছে আৰু তুমি দেউতা নামটো মিছতে কি বদনাম কৰিছা গাহৰি কোনে বেছি ভাল পায় আজি গলি ময়ো ভাল পাওঁ আৰু ময়ো ভাল পাওঁ তোমাৰ লগত পৰি আগতে নাখাইছিলো বাৰু কিন্তু এতিয়া মানে হাজবেণ্ডৰ লগত পৰি ময়ো খোৱা হৈ গলো আৰু এতিয়া হাজবেণ্ডৰ মাংস দুৱা হৈ গল আৰু এতিয়া আহিল মোৰ টান এতিয়া মই মজ্জাকে বনাব লাগে আৰু এইফালে মিক্স ভেজ ৰেডি কৰি আছো মই মিক্স ভেজ হলে বাৰু বেছি টাইম নালাগে আৰু এইফালে চিকেন মটন আৰু পৰ্কৰ কাৰণে মই পিয়াজ কাটিয়ে থৈ দিছো যাতে হুনকালে হয় Hello, hello guys. Angshuman or Imane Putti, je mar deuda aiye se ki korise dana nei matro gas to off kori kerahi tel di dise. Noy boli kwa tumi? Noy boli kwa? Gas to off kori kerahi tel di dise. Moko sare gas to dekhun off ase ki korise tumi? Eiya. আজি তোমাক পঠাই দিম মই আৰু এইফালে আনিছক লাগে কি লাগে তোমাক মনু গান এনেকে ঘুরি আছে মোৰ পিছফালে মা গান দিয়া মা গান দিয়া তুমি দুষ্ট কৰি আছা দুষ্ট কৰি আছা টিটি দৌৰি আছা আমাৰ ৰকি সোমালে আই ৰকি আই বাহ বাহ এ এ লা লা কি হল বাহ ৰকি বাহ আই ৰকি বাহ বাহ যা টিটি ভিতৰত বাহ বাহ শাকখিনি বহাই দিলো ইয়াতে মই নিমখ দি দিলো হালধি অকণমান পিছত দিম পানীখিনি অকণমান ঘঁহি লওঁ তাৰপিছত মই হালধি দি দিম শাকখিনি গোটেইখিনি ভজা হলেই আৰু এতিয়া মই দি দিম এইয়া মাছ এতিয়া মই শাকখিনিত সৰু মাছ দি দিলোঁ আৰু এনেকৈ মই আজি ফাৰ্ষ্ট টাইম বনাইছোঁ আগতে মই খোৱা নাই বাৰু শাকত সৰু মাছ দি আজি ফাৰ্ষ্ট টাইম বনাইছোঁ আৰু এইফালে মোৰ মটন ৰেডি হৈ গ'ল বিৰাট ধুনীয়া গোন্ধ ওলাইছে আৰু কালাৰটো বিৰাট মজা হৈছে এইফালে এতিয়া বহাইছে গাহৰি কিন্তু কেৰাহীত একটুকু তেল দিয়া নাই একটুকু তেল নিদিয়াকৈ বনাব কিন্তু ৰান্ধনি পিছে মই নহয় গাহৰিৰ ৰান্ধনি হ'ল এইজন মই গাহৰি বনোৱাত ভাল নহয় মই গাহৰি বনাব নাজানো ভালকে তো গাহৰি আনিলে আমাৰ ঘৰৰ ৰান্ধনি হ'ল বৰ্মন বনাই থাকা দেই মোৰ আইটেম শেষ বনোৱা আজি আজি একদম কোনোবাই মিলাই মিলাই পিন্ধিছে মোৰ দৰে ৰেড ৰেড চেম চেম একদম আৰু এতিয়া গাহৰিৰ কাৰণে পিঁয়াজখিনি ভাজি আছে পিঁয়াজ জলকীয়া একদম আৰু এইফালে এইখিনি এইখিনি অলপ ভাজি ল'লা ন এইখিনি অলপ ভাজি ল'লা আৰু এইখিনি কিয় থৈছা প্ৰেচাৰ কুকাৰত এইখিনি লাগিব এইটো কি ষ্টাইল বাহ বেলেগ ষ্টাইলত আলু কাটিছা দে আৰু এইফালে ডিটি আৰু আনিছ গাড়ী চলাই আছে আজি আনিছৰ বৰ ফূৰ্তি কাৰণ দাদাকক পাইছে ডিটি হাই কৈ দিয়া হাই কৈ দিয়া আও মজা গোন্ধ আহিছে কালাৰ কিছু আহিছে কিন্তু আনৰোবা ধুনীয়া গোন্ধ ওলাইছে দেই এনেকৈ একদম এক টুপু তেল নিদিয়াকৈ বনাইছে কিমান তেল ওলাইছে দেখিছে এক টুপু তেল দিব নালাগে গাহৰিত বিৰাট ধুনীয়া গোন্ধ ওলাইছে দেই দিয়া মোকো এক পিচ তুমি দেখোন খালা
গাউরি মুখত দিয়ে পোৱা নাছিল এটা গাউরি এনেকে ভাগ পোৱা হৈ গল ধনিয়া কাটা আৰু পাত এইটো ক্ৰেডিট পিছে হাজবেণ্ডক দিব লাগিব ইমান টেষ্টি বনাই যে গাহৰি মানে মুখত দেখিলে মানে মাথা গৰম হৈ যোৱা মানুহটো এতিয়া গাহৰি খোৱা হৈ গলো ক্ৰেডিটটো তোমাকে দিছো দিয়া থ্যাংক ইউ বৰ ভাল লাগিছে ন লাভ ইউ ইমান লেতেৰা কিয় কৰালো তুমি বনালো মই লেতেৰা মই বুজি নাপাওঁ চাফা কৰি কৰি শিকিব যাইছো ইমান লেতেৰা কৈছে মই বনালো একো লেতেৰা হোৱা নাছিলে এতিয়া এতিয়া গাহৰি এটা আইটেম বনাইছে কেনেকুৱা লেতেৰা কৰিছে খানা ৰেডি হৈ গ'ল আৰু এতিয়া কি কি বনাইছো সেইটো মই দেখাও আপোনালোকক আহক মোৰ লগত এয়া আজিৰ খানা এইফালে পৰ্ক এইফালে মাছ টেঙা এই পঠা মাংস দালি আৰু তাৰপিছত শাক ভাজি আৰু চালাড একদম পেট টাইট এতিয়া আনিছ আৰু ধৃতিৰ যুদ্ধ চলি আছে এনেকে দিব অঁ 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 দিয়া লাহেকে দাদা দুখ পাব বাবা বদমাছ নাকটো গ'ল দাদাৰ নাকটো যোৱা ককা আইতা বেগটো ভাল লাগিছে কাৰ হয় এইটো শুনো আহা আমি যাওঁ আহা আহা ভাইটি মামা আহিব আহা অঁ ভাইটি মামা আমি ভাইটি মামাৰ লগত যাম আহা ককা আইতা যাওক আহা এইটো তোমাৰ নহয় পিটিব পিছত খাবা তুমি ব'লা আহা এতিয়া বাই বাই দি দিয়া আহা তোমাক দিম আহা মই আহা